ঈশ্বরৰ দিশে লৈ যোৱা হয়, যাতে শৰীৰ মন আৰু বুদ্ধি একত্ৰিত কৰি লক্ষ্য প্ৰাপ্তি সম্ভৱ হয়। গৱেষকসকলে যুগৰ উৎপত্তি আৰু ক্ৰম বিকাশ সম্পৰ্কে অধ্যয়ন কৰি প্ৰাক বৈদিক, বৈদিক, উপনিষদীয়, পৌৰাণিক, মহাকাব্যিক, মধ্যযুগীয় আৰু আধুনিক কালত ইয়াৰ বিকাশৰ এক ৰূপৰেখা দাঙি ধৰিছে। প্ৰাক বৈদিক কালৰ সভ্যতাই যুগৰ পৌৰাণিক দিশটোক প্ৰমাণিত কৰিছে। মহাভাৰত আৰু শ্ৰীমদ ভাগৱত গীতাত উল্লেখ থকা মতে সৃষ্টিৰ আদিতে ভগৱান নাৰায়ণে বিবস্মান বা সূৰ্যক যুগৰ জ্ঞান দিয়ে আৰু বিবস্তানে মনুক আৰু মনুৱে তেওঁৰ পুত্ৰ ইক্ষাকুক এই জ্ঞান প্ৰদান কৰে। তেতিয়াৰ পৰাই ভাৰতীয় সভ্যতাত যুগৰ প্ৰচলন চলি আহিছে। দ্বাপৰ যুগত ভগৱান শ্ৰীকৃষ্ণই মানুহৰ শাৰীৰিক আৰু মানসিক উত্তৰণৰ সহায় হোৱাকৈ যুগৰ যে গুৰুত্বপূৰ্ণ ভূমিকা আছিল সেই কথা পুনৰ প্ৰতিষ্ঠা কৰে। শৈৱ দৰ্শনৰ মতে যুগৰ আদি পুৰুষ হ'ল শিৱ। যুগৰ বিভিন্ন ধাৰণা আৰু উপাদান বৈদিক আচাৰ বিধিত ব্যৱহৃত হৈছিল। অথৰ্ববেদত উল্লেখ থকা ধীৰ, ব্ৰাত্য আৰু কৃষিসকল আছিল ব্ৰহ্মচাৰী যোগী। বৈদিক যুগত পুৰোহিতসকলে জ্যাগ, যাগ, যজ্ঞ আৰু কৰ্মকাণ্ডৰ অন্যতম মাধ্যম হিচাপে প্ৰাণায়াম আৰু ধ্যানৰ চৰ্চা কৰিছিল। যোগ চৰ্চাৰ ক্ষেত্ৰত উপনিষদীয় যুগত এক নতুন মাত্ৰা সংযোজিত হ'ল। চাণ্ডোগ্য উপনিষদ, কঠ উপনিষদ, শ্বেতাশ্বত উপনিষদ আদিত যুগৰ বিভিন্ন দিশ আলোচনাত আগবঢ়োৱা হৈছে। উপনিষদত যুগৰ জৰিয়তে ইন্দ্ৰিয় প্ৰশমন, স্থিৰ মন আৰু অবিচল প্ৰজ্ঞাৰ জৰিয়তে মায়াৰ পৰা মুক্তি লাভ কৰাৰ চূড়ান্ত লক্ষ্য হিচাপে নিৰ্ণয় কৰা হৈছে। ভাৰতীয় মহাকাব্য ৰামায়ণ আৰু মহাভাৰতে যুগক সুপ্ৰতিষ্ঠিত কৰাই নহয়, ই যে মানৱ জীৱনৰ এক অবিচ্ছেদ্য অংগ সেই কথা সুন্দৰকৈ প্ৰকাশ কৰিছে। ভগৱান শ্ৰী ৰামচন্দ্ৰই ভাতৃসকলৰ সৈতে বশিষ্ঠ মুনিৰ আশ্ৰমত যুগৰ অভ্যাস কৰিছিল। মহাভাৰতত পাণ্ডৱ আৰু কৌৰৱে গুৰুৰ পৰা যুগৰ শিক্ষা লাভ কৰিছিল। ভীষ্ম, দ্ৰোণ, কৃপাচাৰ্য একো একোগৰাকী উচ্চ স্তৰৰ যোগী আছে। ধৃতৰাষ্ট্ৰ, গান্ধাৰী, কুন্তী নৰদেহ ত্যাগ কৰিছিল। ভগৱান শ্ৰীকৃষ্ণই বিভিন্ন প্ৰকাৰৰ যোগৰ বিষয়ে আমাক শিক্ষা প্ৰদান কৰে। সাম্প্ৰতিক সময়ত মানুহৰ জীৱনশৈলী অভাৱনীয়ভাৱে পৰিৱৰ্তন হৈছে। মানুহৰ উদ্বেগ আৰু মানসিক চাপ বৃদ্ধি হৈছে। ষ্ট্ৰেছ বা আমি যাক মানসিক চাপ বুলি কওঁ, ই এটা আধুনিক যুগত অভাৱনীয়ভাৱে বৃদ্ধি হোৱা এটা ৰূপ। জলবায়ু পৰিৱৰ্তনে মানুহৰ জীৱনলৈ বিভিন্ন প্ৰত্যাহ্বান নমাই আহিছে। এই দিশবোৰ মোকাবিলা কৰাৰ বাবে যুগৰ অভ্যাসৰ অতিকে প্ৰয়োজন। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে সত্ৰীয়া নৃত্য, মাটি আখৰা, অংকীয়া ভাওনা আদি বিভিন্ন মুদ্ৰাৰ মাধ্যমেৰে যুগৰ এক সুন্দৰ ৰূপ আমাৰ বাবে থৈ গৈছে। যুগ আৰু সুখৰ মাজত